এনআৰচিত নাম নাহিল পৰিয়ালৰ আটাইকেইজনৰ প্ৰতি খাজিলাৰ বিৰুদ্ধে এজাহাৰ দাখিল। শেহতীয়াকৈ প্ৰকাশিত নাগৰিকপঞ্জী তালিকাত বাদ পৰিছে ডিব্ৰুগড়ৰ বহু লোক। এই ক্ষেত্ৰত বিসংগতিপূৰ্ণভাৱে তালিকা প্ৰকাশ হোৱাৰ অভিযোগ উত্থাপিত হৈছে। একেটি পৰিয়ালৰ দুজনৰ নাম আহিল, কিন্তু নাম নাহিল অন্য দুজনৰ। ডিব্ৰুগড়ৰ শান্তিপাৰাৰ এটি পৰিয়ালৰ মাতৃ আৰু সৰু পুত্ৰৰ নাম আহিল, কিন্তু নাম নাহিল ডাঙৰ পুত্ৰ, মাজু পুত্ৰ আৰু তেওঁলোকৰ পৰিয়ালৰ। এই বেমেজালিৰ বাবে বৰপুত্ৰ চন্দন মজুমদাৰে এনআৰচিৰ ৰাজ্যিক সমন্বয়ক প্ৰতীক হাজেলাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে। 1951 চনৰ লিগেচি ডাটা আৰু উপযুক্ত নথিপত্ৰ দাখিল কৰাৰ পিছতো এনআৰচিৰ তালিকাত নাম অহা নাই পৰিয়ালটোৰ লোককেইজনৰ। এনআৰচিয়ে প্ৰকৃত ভাৰতীয় লোকক মানসিকভাৱে হাৰাশাস্তি কৰাৰ লগতে প্ৰকৃত ভাৰতীয় লোকৰ বিৰুদ্ধে ষড়যন্ত্ৰ কৰাৰ অভিযোগ উত্থাপন কৰিছে চন্দন মজুমদাৰে। নিউজ ডেস্ক ৰিপৰ্ট, অসম টুডে।